পার্বতী তোমার বাজাতি কুলকি আর মই নবজিত কইবৰত জেৰেঙা পথাৰত গানটো যে মই গাইছিলো আপোনালোকে শুনাৰ বাবে অশেষ ধন্যবাদ দি জ্ঞাপন কৰিছো। সেই গীতটোত মোক যিসকলে সহায় কৰিছে সেইৰ বাবে মই অশেষ ধন্যবাদ দি জ্ঞাপন কৰিছো। প্ৰথমতে মোক অনুজ মহন্ত ছাৰে এই গান জেৰেঙা পথাৰত গানটো ইয়াতে বনাই দিলে আৰু মই মামণি মেডামৰ ষ্টুডিঅ'ত প্লে আপ ষ্টুডিঅ'ত এই গানটো মই ৰেকৰ্ডিং কৰিছিলোঁ। ৰেকৰ্ডিং কৰাৰ বাবে মোক এই বন্ধু এই সুৰজ মহন্তই লৈ আনিছিলে। আজি আমি আৰু এটা গান ৰেকৰ্ড কৰি আছোঁ, মিউজিক কৰিছে অনুজ মহন্ত ছাৰে, আপোনালোক ৰেকৰ্ড কৰি আছোঁ প্লে আপ ষ্টুডিঅ'ত। আমার চ্যানেলটো লাইক কৰিব, শেয়ার কৰিব আৰু লগতে চ্যানেলটো সাবস্ক্রাইব কৰিব আৰু ফেসবুকত ফলো কৰিব।